নটা কই বিশ্ব অভিলেখৰ বাবে সাজু অসম 9 ছেপ্টেম্বৰৰ পৰা 17 ছেপ্টেম্বৰলৈ ৰাজ্যত অমৃত বৃক্ষ আন্দোলন 1 কোটি বাণিজ্যিক গছপুলি ৰোপণৰ লক্ষ্য লোৱা হৈছে এই কাৰ্যসূচীত অমৃত বৃক্ষ ৰোপণ কাৰ্যসূচীৰ জৰিয়তে 9টা কই বিশ্ব অভিলেখ কৰিব অসমে 37,34,465 গৰাকী ব্যক্তিয়ে নিজৰ নাম পৰ্টেলত তেওঁলোকে ৰেজিষ্টাৰ কৰিলে যেতিয়া এই ধৰণৰ আমি এটা ৰেজিষ্ট্ৰেচন পালো তেতিয়া আমি পনছাতে গিনিজ ওয়ার্ল্ড ৰেকৰ্ডৰ লগত কথা পাতিলো যে আমি এনেকুৱা এটা প্ৰগ্ৰাম কৰিম আপোনালোকে আমাক এতিয়ালৈকে থকা বিশ্ব ৰেকৰ্ড বিলাকৰ বিষয়ে আমাক আপোনালোকে অলপ বুজাই কওক তেতিয়া তেওঁলোকে আমাক কলে যে এদিনতে ইমান বেছি গছপুলি ৰোৱা আজিলৈকে কোনো বিশ্ব ৰেকৰ্ড নাই এই কাৰ্যসূচীৰ জৰিয়তে ৰাজ্যত 47,34,465 গৰাকী লোকে পৰ্টেলত নিজৰ নাম পঞ্জীয়ন কৰিছে ইমান সংখ্যক লোকে গছপুলি ৰোপণ কৰাৰ অভিলেখ আজিলৈ নাই গছপুলি ৰোপণৰ জৰিয়তে 9টাকৈ অভিলেখ গঢ়িব ৰাজ্যই যিহেতু ইতিমধ্যে সকলোৱে গম পাইছে যে এইবাৰ বৃক্ষ ৰোপণেৰে বিশ্ব ৰেকৰ্ড গঢ়িবলৈ গৈ আছে অসম চৰকাৰ অমৃত বৃক্ষ আন্দোলন নামেৰে যিহেতু নামাকৰণ কৰা হৈছে এই সমগ্ৰ যি প্ৰকল্প আৰু তাৰ বাবে ইতিমধ্যে সকলো প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰা হৈছে 9 ছেপ্টেম্বৰত খানাপৰা খেলপথাৰত 3,00,000 গছপুলি উপস্থাপন কৰা হ'ব ঘূৰণীয়াকৈ এই গছপুলিসমূহ 22 কিলোমিটাৰ দীঘলীয়া হ'ব ইয়াৰ জৰিয়তে অসমে গছপুলি ৰোপণৰ প্ৰথমটো গিনিজ ৰেকৰ্ড কৰিব 3,00,000 গছপুলি এটা ঠাইৰ পৰা ইয়াৰ পৰাই মানে পাব্লিকে ইয়াৰ পৰা 10 তাৰিখে কালেক্ট কৰিব আৰু তাৰ কাৰণে আমি তেনেকুৱা ধৰণৰ আমি বনায়ো দিছোঁ মানে কাউণ্টাৰ গতিকে 3,00,000 গছপুলি এটা ঠাইৰ পৰা কালেক্ট কৰা এইটো এটা ৱৰ্ল্ড ৰেকৰ্ড 10 ছেপ্টেম্বৰত খানাপৰা খেলপথাৰৰ পৰা 3,00,000 গছপুলি বিতৰণ কৰা হ'ব ইয়াৰ জৰিয়তে গিনিজত দ্বিতীয়টো ৰেকৰ্ড হ'ব অসমৰ ইয়াৰ পূৰ্বে উত্তৰ প্ৰদেশত একেলগে 76,824 গছপুলি বিতৰণৰ অভিলেখ আছিল 24 ঘণ্টাত 8,47,275 গছপুলি ৰোপণৰ অভিলেখ ভংগ হ'ব ওদালগুৰিত ইয়াৰ জৰিয়তে তৃতীয়টো গিনিজ বুক ৰেকৰ্ড হ'ব অসমত 1 ঘণ্টাত ডিব্ৰুগড়ত বিশ্বৰ সৰ্বাধিক গছপুলি ৰোপণেৰে 15 ছেপ্টেম্বৰত অসমে চতুৰ্থটো অভিলেখ গঢ়িব 21,825 স্কোৱাৰ মিটাৰত সৰ্বাধিক বৃক্ষৰোপণেৰে ডিগবৈত 16 ছেপ্টেম্বৰত হ'ব পঞ্চমটো অভিলেখ 50,000 লোকে 17 ছেপ্টেম্বৰত একেলগে বৃক্ষ ৰোপণেৰে ষষ্ঠটো গিনিজ ৰেকৰ্ড কৰিব গছপুলি ৰোপণৰ সৰ্ববৃহৎ ফটো এলবামৰ বাবে সপ্তমটো অভিলেখ গঢ়িব অসমে গছপুলি ৰোপণৰ সংকল্পৰ অষ্টম গিনিজ ৰেকৰ্ড 17 ছেপ্টেম্বৰত গঢ়িব অসমে 11 ছেপ্টেম্বৰত সৰ্ববৃহৎ পৰিৱেশ সংৰক্ষণ লেচনৰ বাবে গিনিজ ৰেকৰ্ড কৰিব অসমে উল্লেখ্য যে গছপুলি ৰোপণ সম্পূৰ্ণ বিনামূলীয়া হ'ব যিসকল লোকে পৰ্টেলত পঞ্জীয়ন কৰিছে তেওঁলোকে নিজৰ ঘৰৰ বাৰীত এই গছ ৰোপণ কৰিব পাৰিব আৰু ছোৱালীৰ বিয়াৰ সময়ত গছ কাটিব পাৰিব মূলতঃ অগৰ চেগুন বগা চন্দন আদি গছৰ পুলি দিয়া হ'ব এই কাৰ্যসূচীৰ জৰিয়তে গছপুলিৰ সৈতে গছজোপা ৰোপণ আৰু প্ৰতিপালনৰ বাবে 100 টকাকৈ দিয়া হ'ব যদিহে গছজোপা 3 বছৰ বাছি থাকে আৰু 200 টকা পাব ৰোপণ কৰোতা ব্যক্তিয়ে অনাগত বছৰত ৰাজ্যত 3 কোটি গছপুলি ৰোপণৰ সংকল্প লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বশিষ্ঠৰ পৰা উৎপল হালৈৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট